তোমাৰ কষ্ট দেখি মই জানো কোৱা নাছিলোঁ আঁতৰি যা তই, অথচ ময়ে পৰা নাই আঁতৰিব। চোৱাচোন, বৰ নিলাজ মই, সঁচাই বৰ নিলাজ। এটা কথা কি জানা, মই কিন্তু বন্ধুবোৰৰ আগত তোমাক বেয়া পোৱাৰ ভাও ধৰোঁ। সঁচা কৈছোঁ, লগৰবোৰে যেতিয়া তোমাৰ কথা সোধে তেতিয়া মই এনেকুৱা কৰোঁ যেন তোমাক মই চিনিয়ে নাপাওঁ। সিহঁতক মই তেনেদৰে ক'লেও ৰাতি আমনি দিয়ে তোমাৰ মুখখনে, তোমাৰ নামটোৱে। দুৰ্বল কান্দুৰি বুলি জোকাওঁ, অথচ মই যে তোমাতকৈ দুৰ্বল সেইটো নাজানিলোৱেই। জীৱনটোক ৰঙীন কৰিব বিচাৰোঁ মই। আনে দুখত থকা দেখিলে এতিয়াও কওঁ, ধুৰ ইমান ট্ৰেজেডি নে তোৰ। কিন্তু কোনে ক'ব ভিতৰি ভিতৰি যে ময়ো সাংঘাতিক দুৰ্বল। এটা সঁচা কথা কওঁ, তুমি আঁতৰাৰ পৰা মই এবাৰো তোমাৰ মুখখন চোৱা নাই, এবাৰো তোমাৰ নাম ফেচবুকত চাৰ্চ কৰা নাই। নাচাওঁ তোমাক মই কেতিয়াও, চাব নিবিচাৰোঁ তোমাক। বিচাৰোঁ মাত্ৰ এটা শুদ্ধ উত্তৰ, তুমি মোক সঁচাই ভাল পাইছিলানে বাৰু? যদি পাইছিলাই, মোৰ লগত জিকি জিকি সাৰি গ'লা কিয়? নাভাবিলা কিয় মই কেনেকৈ থাকিম? তোমাৰ কথা কৈ মই কিমান গৌৰৱ কৰোঁ জানানে? নাজানা তুমি, ক'ত জানিবা? তুমিতো মোৰ নাছিলাই। এই গৌৰৱৰ এটা ৰিজাল্ট পালোঁ, বিগ জিৰ', যি জিৰ'ই মোক কেতিয়াও আগুৱাব নিদিব। তথাপিও এটা কথা জানি থবা, মই তোমাক সঁচাই ভাল পাইছিলোঁ। তুমি সঁচাই জিকি গ'লা, মোক হৰুৱাই তুমি সঁচাকৈয়ে জিকিলা। এটা কথা, কবিতা নিলিখোঁ মই, লিখিও বেয়া পাওঁ আৰু পঢ়িও বেয়া পাওঁ। কিন্তু এই কবিতাৰে মই ধৰিম আন এটা পথ, যি পথত তোমাৰ বিন্দু মাত্ৰ স্থান নাথাকিব, কবি পল্লৱ বৰুৱা, আবৃত্তিকাৰ বাস্তৱ প্ৰীতম বৰা।